লক্ষ্য চব্বিশৰ লোকসভা নিৰ্বাচন সমুখ সমৰত মোদী আৰু গান্ধী। এফালে উত্তৰ পূবত ব্যাপক নিৰ্বাচনী প্ৰচাৰৰ বাবে সাজু হৈছে ৰাহুল গান্ধী। আনফালে ফেব্ৰুৱাৰীত অসমলৈ আহিব নৰেন্দ্ৰ মোদী। সাজু হৈছে ৰাজ্যিক বিজেপিও। কিন্তু আভ্যন্তৰীণ সংঘাতত কঁকালেই পুনাব পৰা নাই প্ৰদেশ কংগ্ৰেছে। নমস্কাৰ, আৰম্ভ কৰিছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। চৌব্বিশৰ লোকসভা নিৰ্বাচনক লৈ সমগ্ৰ দেশৰ লগতে উত্তৰ পূৰ্বাঞ্চলতো নিৰ্বাচনী তৎপৰতা বৃদ্ধি হৈছে ৰাজনৈতিক দলসমূহৰ মাজত। ইতিমধ্যে এক গোপন সূত্ৰৰ পম খেদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নিৰ্বাচনী প্ৰচাৰৰ বাবে আগন্তুক ফেব্ৰুৱাৰী মাহত অসমত উপস্থিত হ'ব বুলি জানিব পৰা গৈছে। অসমত উপস্থিত হৈয়ে নিৰ্বাচনী প্ৰচাৰৰ বাবে নৰেন্দ্ৰ মোদী উজনিৰ পৰা নামনিলৈ ভ্ৰমণ কৰিব বুলিও বিজেপিৰ এক বিশ্বস্ত সূত্ৰৰ পৰা গম পোৱা গৈছে। আনহাতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য অনুসৰি অহা 10 জানুৱাৰীত অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক অধ্যক্ষ জে পি নাড্ডা। জে পি নাড্ডাই 10 তাৰিখে অনুষ্ঠিত হ'বলগীয়া দলৰ পূৰ্ণাংগ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাত অংশগ্ৰহণ কৰিব। তদুপৰি এই কাৰ্যনিৰ্বাহক সভাৰ পূৰ্বেই 8 জানুৱাৰীত বিজেপি মৰ্চাৰ সমূহৰ এখন বৈঠক অনুষ্ঠিত হ'ব। 9 জানুৱাৰীত বিজেপিৰ ইলেকশ্যন প্লেনিং সমিতিৰ এখন বৈঠক অনুষ্ঠিত হ'ব। ইয়াৰ পাছত 10 জানুৱাৰীত গুৱাহাটীত অনুষ্ঠিত হ'ব ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা, য'ত উপস্থিত থাকিব জে পি নাড্ডা। ভৱেশ কলিতাৰ মন্তব্য অনুসৰি 24ৰ নিৰ্বাচনক এইবাৰ এক ঐতিহাসিক নিৰ্বাচন হিচাপে পৰিগণিত কৰিব বিজেপিয়ে। মূলতঃ কি কেন্দ্ৰ কি ৰাজ্য, লোকসভা নিৰ্বাচনৰ বাবে পূৰ্ণৰূপত সাজু হোৱা দেখা গৈছে বিজেপিক। সমান্তৰালকৈ বিজেপিক প্ৰতিহত কৰিবলৈ এইবাৰ দেশত কংগ্ৰেছেও নতুন উদ্যমেৰে আগবঢ়া পৰিলক্ষিত হৈছে। শাসকীয় দলৰ বিভাজনকাৰী ৰাজনীতিৰ বিৰুদ্ধে জনতাৰ মাজত সজাগতা সৃষ্টিৰ বাবে আৰম্ভ কৰা ভাৰত জোৰো যাত্ৰাৰ পৰিসমাপ্তিৰ পিছত এইবাৰ ৰাহুল গান্ধীয়ে দেশত আৰম্ভ কৰিছে ভাৰত ন্যায় যাত্ৰা। এই যাত্ৰাৰ উদ্দেশ্য জনতাক সামাজিক আৰু আৰ্থিক ন্যায় প্ৰদান কৰা বুলি উল্লেখ কৰিছে দলটোৱে। সেই উদ্দেশ্যে এতিয়া 14 জানুৱাৰীত মণিপুৰলৈ যাব ৰাহুল গান্ধী। মণিপুৰত এই যাত্ৰাৰ আৰম্ভণি কৰিব ৰাহুল গান্ধীৰ লগতে মল্লিকাৰ্জুন খৰ্গে। খবৰ অনুসৰি ইয়াৰ পাছত 17 জানুৱাৰীত অসমলৈ আহিব ৰাহুল গান্ধী। নিৰ্বাচনী প্ৰচাৰৰ বাবে উজনিৰ পৰা নামনিলৈ ভ্ৰমণ কৰিব কংগ্ৰেছ নেতাগৰাকীয়ে। কিন্তু এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে যি সময়ত নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণে ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট সলনি কৰিব বুলি বিশ্বাস কৰিছে, সেই সময়ত কিন্তু কংগ্ৰেছৰ এখন সম্পূৰ্ণ উল্টা ছবি দেখিবলৈ পোৱা গৈছে ৰাজ্যত। ক্ৰমাৎ অস্তিত্বহীন হৈ পৰিছে প্ৰদেশ কংগ্ৰেছ। লবিকেন্দ্ৰিক ৰাজনীতিয়ে ক্ৰমাৎ গ্ৰাস কৰিছে দলটোক। কেৱল আসনৰ বাবেই যেন খোৱা কামোৰাত ব্যস্ত প্ৰদেশ কংগ্ৰেছ। দলীয় আন্তঃগাঁথনি মজবুত কৰাৰ সলনি নিজ দলৰ মাজতেই বিদ্ৰোহৰ আৰম্ভণি কৰিব ধৰিছে একাংশ দলীয় নেতাই। বিৰোধীৰ এনে দুৰ্বলতাই ৰাজ্যত বিজেপিক উত্থান হোৱাত সহায়ক হোৱাৰ পূৰ্ণ আশংকা প্ৰকাশ হৈছে। তেনেক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছৰ কেন্দ্ৰীয় নেতৃত্বই ৰাজ্যিক দলটোৰ উত্থানত কোনো ধৰণৰ সহায় কৰিব পৰাৰ আশা ক্ষীণ।